আচলাম ৱালকুম নাইজান কুকেন ব্লগছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আলহামদা আমিও ভালে আছোঁ আজি হৈছে দহ জুলাই মোৰ সৰু ল'ৰাটোৰ জন্মদিন আমি আগতে কেতিয়াও মানে জন্মদিন পালন কৰা নাছিলোঁ বা বাৰ্থডে' চেলিব্ৰেশ্যন কৰা নাছিলোঁ কিয়নো আমাৰ মানে পৰিয়ালৰ মাজত এইবিলাক কৰিবলৈ নিদিয়ে বিয়াৰ আগতো কেতিয়াও মানে বাৰ্থডে' চেলিব্ৰেশ্যন কৰিবলৈ দিয়া নাই আমাৰ মা বাবা মানে আমাৰ মাজত বাৰ্থডে চেলিব্ৰেশ্যন কৰিব নাপায় সেইকাৰণে আৰু বিয়াৰ পিছতো মানে মোৰ শাহুঘৰতো তেওঁলোকে কেতিয়াও মানে এইবিলাক বস্তুত অনুমতি দিয়া নাই মোৰ ডাঙৰ ল'ৰাটোৰ পোন্ধৰ বছৰে হ'ল আজিলৈকে তাৰ এদিনো মানে আমি বাৰ্থডে চেলিব্ৰেশ্যন কৰা নাই বা সৰু ল'ৰাটোৰো চাৰি বছৰ হৈছে আজি আগতে এদিনো এনেকুৱাকৈ মানে আমি বাৰ্থডে' চেলিব্ৰেশ্যন কৰা নাছিলোঁ এইবাৰ কি হৈছে মানে দুইটা ল'ৰাকে লৈ পাকঘৰত বহি আছিলোঁ সিহঁতে মেগী খাব বুলি কোৱাৰ কাৰণে মেগী বনাই দিছিলোঁ আৰু মই ওচৰতে বহি আছিলোঁ মানে আফনানৰ মেগীখিনি ঠাণ্ডা কৰিবলৈ হঠাতে মানে ডাঙৰ ল'ৰাটোৱে সুধিলে আম্মা আফনানৰ বাৰ্থডে কেতিয়া মই ওচৰতে মোবাইল এটা আছিলে মোবাইলটোত চাই দেখিলোঁ আজি দহ জুলাই হয় মই তাক ক'লোঁ আজিয়ে আফনানৰ বাৰ্থডে' হয় সি মানে শুনি আচৰিত হ'ল সি মোক ক'লে আম্মা মোৰ ভাইটিৰ বাৰ্থডে' হয় আৰু মোকে কোৱা নাই মই তাক ক'লোঁ ইয়াত তোমাক ক'বলগীয়া একোৱেই নাই আমি আগতে জানো আজি তাৰ মানে জন্মৰ তাৰিখ হয় আমিতো বাৰ্থডে চেলিব্ৰেশ্যন নকৰোঁ ইয়াতনো তোমাকনো আৰু কি কৈ থাকিম আগতে মানে ডাঙৰ ল'ৰাটোৰ সময়ত মই মাজে মাজে কেতিয়াবা মানে যোনাব এজন বা দুজন আনি ভাত খুৱাই দিছিলোঁ মানে অলপ দোৱা কৰাবলৈ ডাঙৰ ল'ৰাটোৱে সৰু ল'ৰাটোক কৈছে যোৱা গৈ পেলাই মানে তাৰ বাপেকক ক'বলৈ কৈছে আমাক সিহঁতক কেক আনি দিবলৈ সি গৈ পেলাই তাৰ বাপেকক ক'লে কৈ গৈ পেলাই তাৰ দাদীয়েকৰ ঘৰত সকলোকে ক'লে তাৰপিছত মানে মই কথাখিনি বাহিৰত সি কিবাকিবি কথা পাতি আছে মই শুনি আছিলোঁ তেখেতক মাতি আনি ক'লোঁ তোমাক কি ক'লে আফনানে তেখেতে ক'লে সি মোক কৈছে কেক আনি দিবলৈ তাৰ হেনো বাৰ্থডে আজি মানে ককায়েকে শিকাই দিছিলে সেইটো কাৰণে সি ক'ব পাৰিলে আৰু আজিকালি মোবাইলতো চাই থাকে সেইটো কাৰণে সি জানে মানে বাহিৰত তাৰ চচায়েকে কাম কৰি আছিলে তাক গৈ পেলাই কৈছে আজি মোৰ বাৰ্থডে' হয় বেলুন আনি আনি মানে ঘৰ সজাম আৰু চবেই মোক গিফ্ট দিব এনেকুৱা কিবাকিবি কৈ আছিলে তাৰপিছত গৈছে দাদীয়েকৰ ঘৰত গৈ পেলাই তাৰ মানে আণ্টি দুজন আহিছে ফুৰিবলৈ গৰমৰ বন্ধ দিছে ল'ৰা ছোৱালীক লৈ ফুৰিবলৈ আহিছে তেওঁলোকক গৈ পেলাই সকলোকে ক'লে পিছত মানে মোৰ শাহুৱে আহি পেলাই সুধিছে যেন সঁচাইনে এনেকুৱা এনেকৈ সি ক'লে মই ক'লোঁ হয় এনেকুৱা এনেকুৱা ঘটনা মানে ডাঙৰ ল'ৰাটোৱে সোধাৰ কাৰণেহে মই কৈছিলোঁ কৈ এতিয়া মই নিজেই ফচি গৈছোঁ মানে পিছত ভাবিলোঁ তেখেতক মই বুজাই ক'লোঁ যেন চব ল'ৰা ছোৱালী আছে ইহঁতো ফুৰিবলৈ আহিছে কেক এটা আনি দিম মানে সিহঁতে খাব আৰু পিছত মোক ডাঙৰ ল'ৰাটোৱে আকৌ বুজালে যেন মা এটা কাম কৰা কেক যদি আনিয়ে আছে মোক অলপ পইচা দিয়া মানে মই বেলুন কেইটামান আনি অলপ ফুলাই ধুনীয়াকৈ সজা পিছত মানে আমি কেক কাটি খাম আমি বাৰ্থডে' বুলি একো চেলিব্ৰেশ্যন নকৰোঁ এনেকুৱাকৈ মানে কৈছে বাপেকেও মানে প্ৰথমত মানা কৰিছিলে যে নাই আবা গালিব বা মায়েও মোক গালিব এনেকুৱাকৈ মই যদি কিবা কৰোঁ মই তেখেতে ক'লোঁ যে নামিতো বাৰ্থডে বুলি একো নকৰোঁ মানে ল'ৰা ছোৱালীয়ে খাবলৈহে কেক এটা আনি দিব সিহঁতে গোটেইখিনিয়ে মিলি একেলগে খাব সিহঁতৰো মন গৈছে চাগে সেইকাৰণে মানে তেখেতে বেলেগ এজনক কৈ কেকটো আনিছে আৰু কেকৰ লগতে অলপ ভুজিয়া ভুঞ্জিয়া এনেকুৱা কিবা কিবি অলপ আনিছে ডাঙৰ ল'ৰাটোৱে আৰু তাৰ আণ্টিৰ ছোৱালী এজনী তাৰ সময় তাতকৈ অলপ ডাঙৰ হয় মোৰ ল'ৰাটো ডাঙৰ ল'ৰাটোতকৈ অলপ ডাঙৰ হয় তাই মিলি দুয়োটাই ধুনীয়াকৈ সজাইছে আজিকালি সিহঁতেও মানে চব জানে মোবাইলত দেখি দেখি সিহঁতেও শিকে আৰু এতিয়া ইয়াত সৰু চাচায়েকে লৈ পেলাই মানে তাক কেকটো কাটিলে বাপেক ওচৰলৈ অহা নাই তেখেতে তেখেতৰ কামত ব্যস্ত হৈ আছিলে আৰু এয়া গোটেইখোবাই তাক খুৱাই খুৱাই দি আছে গালত লগাই আছে মানে বাৰ্থডে মানেই সি দেখে যেন মানে চবকে মুখত খান্দি দিয়ে কেক সেইটোৱেই সি বুজি পাইছে আৰু ইয়াত মানে চবেই সেইটোৱেই কৰি আছে মানে খোৱাতকৈ বেছি লগোৱাৰ ধান্দাহে মানে চবেই কৰি আছিলে যোনে যেনেকুৱা পাৰিছে মানে তাক লগাই আছে সিও লগাইছে সিও মানে লগাব নোৱাৰে যেন এনেকুৱা নহয় সিও এয়া দেখক দৌৰি দৌৰি চবকে লগোৱাই আছিলে তেখেতৰ বায়েকৰ ছোৱালীজনীয়ে এই প্লেটতে মানে কাটি কাটি লৈ আছিলে চবকে খুৱাই দিবলৈ তাৰ আণ্টিৰ ল'ৰা দুয়োটাই জানে মানে বাৰ্থডে পাৰ্টিলে কিবা দিব লাগে দুয়োটাই মানে খুব কান্দি আছিলে কিবা আনি তাক দিব লাগিব কিবা গিফ্ট দিব লাগিব আৰু সিও কৈ আছিলে মোক গিফ্ট লাগিব বুলি পিছত মাকে ওচৰতে দোকান এখন আছে পইচা অলপ দি সিহঁতক কিবা মানে আনিবলৈ দিছিলে গৈ পেলাই তিনিওটাই কিবা আনিছে ডাঙৰ বাইতাৰ ছোৱালী দুজনী আৰু ল'ৰাটো মানে বিদেশ থাকে সি চৌদি থাকে আৰু সৰু মানে ননদজনীৰ ল'ৰা দুটা সিহঁতে মানে কিবাকিবি আনি তাক দি আছিলে মানে এইখিনি তাৰ গিফ্ট আৰু এয়া কিবা মানে দোকানৰ পৰা ঠাণ্ডা আৰু চকলেট চিপছ এনেকুৱা কিবা কিবি আনি দিছে আমাৰ ওচৰৰ দোকানখনতে মানে যি পাইছে তাকে আনি তাক দিছে মানে সিও অলপ আনন্দ পাইছে আৰু এইখিনি বস্তু পায় এনে আমিতো আৰু একো দিবলগীয়া নাই আমিতো আৰু বাৰ্থডে তাৰ পালন কৰা নাই সেইটো কাৰণে আমি একোৱেই দিয়া নাই মানে কেকটোৱে আনি দিছে বাপেকে চবকে খাবলৈ আৰু ইহঁতৰ মানে চিঞৰ বাখৰ শুনি সি কিবা মোক কৈ আছিলে মানে খাবলৈ ক'লে এনে মুখৰখিনি মুচি দিবলৈ ক'লে মই ভালকৈ একো বুজি পোৱা নাছিলোঁ ইয়াত চবেই চিঞৰি আছিলে মানে সিহঁতে চাঞ্চ পাইছে ল'ৰা ছোৱালীখিনিয়ে চিঞৰিবলৈ আৰু ইয়াৰ গালে মুখে একেবাৰে চকুতে ই লগাই উৎপাত আৰু সিহঁত সি পূৰা দৌৰি আছে চিঞৰ বাখৰ শুনি মানে বাপেকো আহিছে বাপেকক গৈ প্ৰথমতে দৌৰি লগাই দিলে তাৰপিছত ইয়াত ডাঙৰ ভাগিনজনীয়েও গৈ পেলাই মোমায়েকক লগাই দিছে আৰু এতিয়া তাৰ চাচায়েক এজন মানে তেখেতৰ মোমায়েকৰ ল'ৰা হয় সিও আছিলে ইয়াত তাকো মাতি আনিছে তাৰো গালত কোনোবাই অলপ লগাই দিছে আৰু কেক খাবলৈও দিছে আৰু ই মানে পূৰা ঘূৰি আছে কাকনো কেনেকুৱাকৈ লগাই দিব পাৰিব তাকেই সিহঁতৰ ধান্দা গোটেইখিনিয়ে মানে তাকেই কৰি আছে কাক কোনে লগাব মানে পাৰিব সেইটো ধান্দাতে ঘূৰি আছিলে আৰু অলপ সময় সিহঁতৰ লগতে আছিলোঁ তেখেতৰ বায়েক আৰু ভনীয়েকক মানে মই আগদিনাই ডাৱত দিছিলোঁ পিছত কিবা অসুবিধা থকাৰ কাৰণে মানে সিদিনাখন কেঞ্চেল কৰা হ'ল ভাবিলোঁ আজিয়ে খুৱাওঁ দিনৰ পৰাই মই ইটো সিটো ৰেডি কৰি আছিলোঁ তেওঁলোকক খুৱাম বুলি মানে ৰন্ধা নাছিলোঁ বস্তুখিনি ৰেডি কৰিহে লৈ আছিলোঁ তেওঁলোকক ভাত খুৱাব লাগিব বুলি মানে ময়ো পাকঘৰতো যাব লাগিব ৰান্ধিব লাগিব সিফালেও মোৰ মানে ধান্দা আছিলে আৰু এইফালে বাহিৰত মানুহ আছিলে তেওঁলোকক মানে মোৰ ননদজনীয়ে অলপ প্লেটতে লৈ দিছে লগতে আৰু কিবা কিবি মিঠাই আছিলে এয়াও মিলাই দিছে আৰু এতিয়া মোৰ সৰু ভাগিন ছোৱালীজনীয়ে মানে অলপ নাচিছিলে তাকে চাবলৈ আকৌ মোক পাকঘৰৰ পৰা মাতি আনিলে ননকজনীয়ে কৈছে ভাবি অলপ সময় বহা তাই নাচি আছে চাই লোৱা আমি ইমান জলদি ভাত নাখাওঁ দেৰিকৈ খালেও হ'ব আমাৰ অলপ সময় সিহঁতৰ লগত মানে আমিও ফূৰ্তি কৰোঁ আৰু সিহঁতে কৰি আছে যিহেতু আমিও অলপ লগত কৰিলেনো কি হ'ব সেইটো কাৰণে তাইৰ কথা শুনি ময়ো অলপ বহিছিলোঁ ইয়াতে অলপ সময় সকলোৰে লগত বহি ডান্স চালোঁ আৰু তাৰপিছত মই লুকাই উঠি গ'লোঁ মানে মই জানো ইয়াত সৰু সৰু ল'ৰা ছোৱালী আছে সিহঁতৰ টোপনিও লাগিব আৰু টোপনি লাগিলেতো ভাত নোখোৱাকৈনো কেনেকৈ টোপনি যাব সেইটো কাৰণে মই লুকাই গৈ পেলাই ৰান্ধিবলৈ লাগিলোঁ আমাৰ ঘৰখন মানে শহুৰ ঘৰৰ পৰা অলপ আঁতৰত হয় মানে ৰাস্তাৰ ইপাৰ সিপাৰ হ'লেও অলপ দূৰতে হয় সেইটো কাৰণে ইয়াত কি হৈ আছে মোৰ শহুৰা বাই একোৱেই নাজানে তেওঁলোকৰ ভায়েককাই তিনিজন হয় তেখেতে ডাঙৰ আৰু সৰুটোৱেতো আফনানৰ লগত কেক কাটিছে আৰু মাজতো ইয়াত নাথাকে সি গুৱাহাটীত থাকে তাৰ ঘনীয়েক আৰু ল'ৰাটো মানে ৰাতিপুৱাই ল'ৰাটোৰ গৰম বন্ধ বুলি নানীয়েকৰ ঘৰত ফুৰিবলৈ গৈছে সি নাই বুলি বহুত বেয়া লাগি আছিলে মানে সি থাকিলে সিও অলপ ফূৰ্তি কৰিলে হয় আৰু ভিডিঅ'টো চোৱাৰ পিছতো চাগে সি বহুত কান্দিব তাক কিবা কৈ বুজাব লাগিব হ'লেও মানে আমাৰ চবৰে বহুত দুখ লাগি আছিলে আমি যদি আগত জানিলোঁ হয় যেন আজি কিবা অলপ কৰিম তেনেহ'লে তাক যাবলৈ নিদিলো হয় সি নাই বুলি আমাৰ বহুত বেয়া লাগিছে চবৰে বেয়া লাগিছে আৰু এয়া অলপ সময় পিছতে মানে মই লাহে লাহে উঠি পাকঘৰলৈ গৈছোঁ ৰান্ধিবলৈ এতিয়া সময় চাৰে দহটামানেই বাজিছে আৰু ৰান্ধি লোৱাও হৈ গৈছে মই ভাত লৈছোঁ তেওঁলোকক খোৱাবলৈ আগতে মানে কামখিনি মই আগবঢ়াই থোৱাৰ কাৰণে ৰান্ধিবলৈ বেছি সময় লগা নাছিলে কণী দালি মাংস ভূণা আৰু ভাত আজিৰ ভিডিঅ'টো যদিহে ভাল লাগে তেনেহ'লে লাইক এটা কৰি দিব বন্ধু পৰিয়ালৰ সৈতে শ্বেয়াৰ কৰিব আজিলৈ ইমানতে সামৰিছোঁ আকৌ আহিম অন্য এটা ৰেচিপি বা ভিডিঅ'লৈ আল্লা হাফিজ